হয়, ডিব্ৰুগড় কৃত্ৰিম বানে আজি ৯টাকৈ দিন অতিক্ৰম কৰিছে আৰু বৰ্তমান সময়ত মই ডিব্ৰুগড় বাণীপুৰৰ যিটো ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথ সেই ঘাইপথটোৰ মই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ। কেমেৰা পাৰ্চন ৰাহুল মণ্ডলে দেখুৱাব ইয়াৰ দৃশ্য। এই সমগ্ৰ ৰাজপথটো এতিয়া ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথটো বৰ্তমান সময়তো পানী তলত। বিগত ৯টা দিন ধৰি এইদৰে এতিয়া পানীৰ মাজেৰে যান বাহনসমূহ যিবোৰ দূৰণিবতীয়া যান বাহন অহা যোৱা কৰিবলগীয়া হৈছে আৰু কি অৱস্থা হৈ আছে আচলতে ছবিয়ে কথাখিনি কৈ গৈছে স্পষ্টকৈ। আৰু 9টা দিন ধৰি ডিব্ৰুগড়বাসী জলবন্দী হৈ থাকিবলগীয়া হৈছে, বিশেষকৈ এইটো অঞ্চলত যিহেতু পানী যথেষ্ট হৈছে, গতিকে এই অংশতো লোকসকলে এতিয়া জলবন্দী হৈ থাকিবলগীয়া হৈছে, দুৰ্ভোগ ভুগিবলগীয়া হৈছে লোকসকলে, বিশেষকৈ পথচাৰী হওক বা আশে পাশে অঞ্চলৰ যিখিনি লোক হয় তেওঁলোকে এতিয়া আমি কথা পাতিবলৈ চেষ্টা কৰিম, কাৰণ স্থানীয় লোকসকলে এতিয়া কিছু আমি দেখিছোঁ তেওঁলোকে নিজে ব্যৱস্থা গ্ৰহণ কৰিছে, নলা আদি তেওঁলোকে নিজে চফা কৰিবলৈ ওলাই আহিছে। এই ক্ষেত্ৰত তেওঁলোকে কি কয় আমি কথা পাতিবলৈ চেষ্টা কৰিম। আমি দেখিছোঁ যে 9টা দিন ধৰি ডিব্ৰুগড়ত যি ধৰণৰ কৃত্ৰিম বানৰ পৰিস্থিতি হৈছে, বিশেষকৈ এইটো অঞ্চলত আমি দেখিছোঁ যে ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথটো যথেষ্ট বুৰ গৈ আছে, কেইবাটাও দুৰ্ঘটনাও ইতিমধ্যে সংঘটিত হৈছে আৰু সমগ্ৰ পৰিৱেশটো আপুনি দেখিছে, প্ৰথম পৰাই দেখি আছে, কি ক'ব? হয়, আমিতো প্ৰথম দিনাখনৰ পৰাই চেষ্টা কৰি আছোঁ যে ক'ত ব্লক হৈ আছে, কি হৈ আছে। আমি প্ৰশাসনৰ লগতো যোগাযোগ কৰিছোঁ। সেইদিনাখন চাৰ্কুল অফিচাৰ আৰু আহিছিল, তাৰপিছত পিছদিনাখন JCB দি ইঞ্জিনিয়াৰ পঠালে, কিন্তু আমি একো ৱাদি উলিয়াব নোৱাৰিলোঁ। আজি ৰাতিপুৱা মই সদায় নিজে অকলে নিজে চাই ফুৰোঁ যে ক'ত কি হৈ আছে। আজি ৰাতিপুৱা আহি হঠাৎ দেখিলোঁ যে দেখিছে আপুনি ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এইটো ফুটপাথ বনাইছে, ফুটপাথৰ তলত এটা ড্ৰেইন আছে। ড্ৰেইনটোৰ যিবিলাক হল থাকে, পানী সোমোৱাৰ যিবিলাক হল থাকে, হলবিলাক বন্ধ। মই সিফালৰ পৰা হলবিলাক খুলি আহি আছোঁ, হাবি বন গজি পূৰা ভৰ্তি হৈ আছে। খুলি আহিছোঁ, আহি দেখিলোঁ হঠাৎ এই ফাকটোৱেদি দেখিলোঁ বস্তাসমূহ আছিলে, টানি উলিয়ালোঁ, দেখিলোঁ ড্ৰেইনৰ পানী ৰাস্তাৰ পানীতকৈ 1 ফুট তলত। তাৰমানে বুজি পাইছে যে ড্ৰেইনটোৱে পানীটো টনা নাই, ড্ৰেইনলৈ পানীটো যোৱাই নাই। গতিকে সেইটো চালোঁ, চাই পেলাই মই লগে লগে ইঞ্জিনিয়াৰ ছাৰক ফোন কৰিলোঁ যে এনেকুৱা তেনেকুৱা কথা, এইটো ড্ৰেইনটো পানী 1 ফুট তলত আছে, ৰ'ব মই JCB পঠিয়াইছোঁ। JCBখন পঠিয়াইছোঁ বুলি ক'লে আমি বাট চাই আছোঁ। আহিছে কোনোবা ঠিকাদাৰ, কোনোবা মানুহ আহি পেলাই তেওঁলোকে এইবিলাক দাঙিছে, দেখিছে নহয় আপোনালোকে মেইন হলবিলাক দাঙি দিছে, দাঙি ইয়াত পানী কিমান ফ'ৰ্চত গৈছে চাওক। মই ক'লোঁ যে মেইন হল দঙাটো সমাধান নহয়, গতিকে আপোনালোকে এই ড্ৰেইনটোৰ মুখটো পাৰিলে খুলি দিয়ক। বোলে এতিয়া JCB নাই, বোলে 2 ঘণ্টা 3 ঘণ্টামান লাগিব। তাৰপিছত আপোনালোকে বোলে ৰুট ব্লক, কালি কোনোবা মহিলাই ৰুট ব্লক কৰিছিলে, মই নাছিলোঁ তাত, কৈছে আপোনালোকে বোলে ৰুট ব্লক আন্দোলন কৰিব জানে, বোলে এইবোৰ চাব নাজানে। মই ক'লোঁ এইবোৰ চোৱাটো আমাৰ কাম, এইটোতো ইঞ্জিনিয়াৰৰ কাম, আপোনালোকৰ কাম, আপোনালোকে বনাইছে, আপোনালোকৰ কাম, ইঞ্জিনিয়াৰৰ কাম, প্ৰশাসনৰ কাম, সেই বুলি যে ক'লোঁ। সেই কথাটো তেওঁ ফোন কৰি খুব সম্ভৱ ইঞ্জিনিয়াৰক লগাই দিছে যে আপোনাৰ বিষয়ে বেয়াকৈ কৈছে। ইঞ্জিনিয়াৰ ছাৰে মোক ফোন কৰিছে, ফোন কৰি পেলাই কৈছে যে আপুনি মোৰ কথা তাত কি কৈছে। মই ক'লোঁ মই আপোনাৰ কথা একো কোৱা নাই, এনেকুৱা কথা বুলি ক'বলৈ লওঁতে তেওঁ ফোনটো কাটিছে, কৈছে কি যে আপুনি আৰু মোক ফোন নকৰিব বুলি ফোনটো কাটিছে। ইঞ্জিনিয়াৰ এজন দিগন্ত বৰাই মোক ধমকি দিছে ঠিকাদাৰ চামচাৰ কথা শুনি। মইতো নিজৰ ঘৰ বুৰিছে বুলি ইয়াত মই ৰাতিপুৱাৰ পৰা বুৰি থকাহি নাই, গোটেই মূৰলৈকে মোক গাড়ীয়ে বুৰাই থৈ গৈছে। মই ইয়াত খান্দি আছোঁ, এই হলবিলাক খুলি আছোঁ। ইঞ্জিনিয়াৰে মোক ক'ব লাগে যে আপুনি এটা ভাল কাম কৰিছে, আমি চাওঁ অকণমান সময় লওঁ, কিন্তু ইঞ্জিনিয়াৰে ঠিকাদাৰ চামচাৰ কথা শুনি মোক ওলটাই কৈছে যে সেইটো আমাৰ কাম নহয়। যদি এইটো ইঞ্জিনিয়াৰৰ কাম নহয় তেনেহ'লে কাৰ কাম? এই কথাটো মই DC মহাশয়ক সুধিব খুজিছোঁ যে এইটো যদি এই টেকনিকেল কথাবিলাক যদি চোৱাটো ইঞ্জিনিয়াৰৰ কাম নহয় তেনেহ'লে কাৰ কাম আমাক লাগে? নিশ্চয়, যিহেতু কাষতে যিহেতু পথ আছে, ফুটপাথ আছে, ফুটপাথৰ তলত যি নলা আছে, নলা এতিয়া পানী এইদৰে এতিয়া নিষ্কাশনৰ বাবে স্থানীয় লোকে তেওঁলোকে তৎপৰতা গ্ৰহণ কৰিছে, কিন্তু এই ক্ষেত্ৰত বিভাগীয় যি কৰ্তৃপক্ষ আছে, বিশেষকৈ ইঞ্জিনিয়াৰৰ কথা কৈছে, তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। আৰু গ্ৰহণ কৰিবলৈ যদি লোকসকলে অনুৰোধ জনায়, তেওঁলোকে সেই লোকসকলকে ইতিমধ্যে বেয়া ব্যৱহাৰ কৰাৰ কথা ইতিমধ্যে এইটো উল্লেখ কৰিছে। আৰু ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথটোৰ দৃশ্য যিহেতু দেখুৱাই আছোঁ, কিদৰে আচলতে যান বাহন আহিবলগীয়া হৈছে, অহা যোৱা কৰিবলগীয়া হৈছে। যিমানখিনি দূৰলৈ চাই কেৱল পানী আৰু পানী, আৰু এই পানীৰ মাজে আচলতে যিসকলে মটৰচাইকেল লৈ আহিছে, যিসকলে স্কুটি লৈ আহিছে, তেওঁলোকৰ কিন্তু যাত্ৰা অতি বিপদসংকুল হৈছে। তেওঁলোকে কোন কেতিয়া পৰে কোনো ঠিক নাই। আৰু কেইবাটাও দুৰ্ঘটনা হৈছে বুলি ইতিমধ্যে উল্লেখ কৰিছে ইয়াৰ যিসকল স্থানীয় ব্যক্তিয়ে। ইয়াত আমি দেখিছোঁ যে যিসকলে মটৰচাইকেল লৈ আহে, যিসকলে এখন স্কুটি লৈ আহে, তেওঁলোকে কিন্তু যথেষ্ট বিপদত পৰা দেখা পোৱা গৈছে, যথেষ্ট বিপদৰ মাজত তেওঁলোকে ইয়াৰ পৰা অহা যোৱা কৰিবলগীয়া হৈছে। এনেকুৱা চাগে দুৰ্ঘটনা হৈছে, দুই এটা বহুত দুৰ্ঘটনা হৈছে, ৰাতিপুৱাৰ পৰা গোটেই ৰাতিলৈকে দুৰ্ঘটনা হৈছে। কিন্তু মই ইয়াত বহুত পুৰণা মানুহ, স্থায়ী মানুহ, মোৰ নাম দিলীপ কানু। কিন্তু যিটো আপোনাৰ কেলভাৰটো বনালে, সেই কেলভাৰটো বনাইছে কিন্তু ভুল বনাইছে। কিন্তু গৈ পেলাই চাওক, আমাৰ 1 নম্বৰ বৰপুল আছে, ছেকেণ্ড 1 নম্বৰ, 2 নম্বৰ ফ্লমিলছত বৰপুল এটা পুল আছে, 2 নম্বৰ পুল, সেই পুলবিলাক ব্লক আছে। আপোনালোকে 1 নম্বৰ পুলটো আপুনি এইটো চফা কৰকচোন তলেদি, চব এতিয়া পানী 5 মিনিটত হৰহৰাই যাবগৈ।
একেবাৰে কিন্তু ইমান ভুল আছে সেইফালে নাচায় কিন্তু আহি পেলাই সেই বঙালগাঁও ওচৰত পেট্ৰল পাম্পত খান্দা খান্দি সদায় এতিয়া আৰম্ভণিৰ পৰা তেনেকৈ খান্দা খান্দি কৰে মোৰ লগত তেনেকুৱা পুলিচৰো আগতো তেনেকুৱা হৈছে কিমান আমুক তামুক পুলিচ মাতি দিয়ে আমুক মাতি দিয়ে কিন্তু মইতো ৰাজহুৱা লৈ পেলাই ৰাইজৰ লৈ পেলাই কথা পাতিছে বঙালগাঁও গোটেই বুঢ়ী আছে কিমান দুখৰ কথা গোটেই আমাৰ মৰিয়ালি চৰিয়ালি গোটেই বুঢ়ী আছে মৰিয়ালি আজি মানুহ মৰিলে শ্মশানত যাবলৈ অৱস্থা বেয়া বঙালগাঁও শ্মশানত ইমানখিনি বেয়া হৈছে 2 ফুট পানী হৈ আছে কিন্তু এতিয়া অৱস্থা বেয়া আপোনালোকে গৈ পেলাই বৰ পুল এটা 1 নম্বৰ পুল আছে ইয়াত সেই পুলটো চাওক তাৰ ভিতৰেদি পানী নাযায় সব ব্লক হৈ আছে ইটো ৰেল লাইনৰ সিপালে পানী নাই একেবাৰে নাই এইটো পাৰত কেনেকুৱা পানী হৈছে সিটো পাৰত পানী নাই সিটো পাৰত পানী যাব দিয়া নাই আপোনালোকে শুনিছোঁ এতিয়া মেচিন আনিছে মেচিনটো ক'ত আছে বঙালগাঁও ওচৰত মেচিনটো লগাওক পানীটো অতি সোনকালে এইবিলাক পানীটো নিশ্চয়কৈ বিগত 9টা দিন ধৰি যিহেতু পানী নিষ্কাশনৰ বাবে 8টাকৈ পানী নিষ্কাশনৰ পাম্প ব্যৱহাৰ কৰা হৈছে লগতে ছুপাৰ চাকাৰ ব্যৱহাৰ কৰা হৈছে কিন্তু সুফল কি পাইছে চহৰবাসীয়ে সেয়াই বৰ্তমান সময়ত ছবিয়ে কৈ গৈছে ইতিমধ্যে চাওক এখন যদি সৰু বাহন লৈ দুচকীয়া বাহন লৈ এজন ব্যক্তি তেওঁলোক যাব পৰা নাই চলাব পৰা নাই পানী প্ৰকোপ বিমান আৰু যি ধৰণৰ আচলতে এখন বাহন পাৰ হৈ গ'লে যি ধৰণৰ পানী ঢৌ দেখা পোৱা গৈছে সেই ঢৌত আচলতে সৰু যান বাহনসমূহ উটি যোৱা যেন এটা পৰিৱেশৰ সৃষ্টি হৈছে তেনেকুৱা ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে এই ধৰণৰ পৰিৱেশৰ মাজত এতিয়া অহা যোৱা কৰিবলগীয়া হৈছে আৰু বিগত 9টা দিন ধৰি একেধৰণৰ এটা পৰিৱেশ দেখা পোৱা গৈছে ডিব্ৰুগড় চহৰখনত আৰু বৰ্তমান সময়তো দেখিছে যে ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ প্ৰায় 2 কিলোমিটাৰ পথ এইটো এতিয়া সম্পূৰ্ণ পানীৰ তলত পানীৰ মাজেৰে যাতায়াত কৰিবলগীয়া হৈছে আৰু এক প্ৰকাৰে চাবলৈ গ'লে ডিব্ৰুগড় তিনিচুকীয়া সংযোগী এই পথটো এতিয়া বৰ্তমান যিটো অৱস্থাত আছে হয়তো যদি পানী আৰু অলপ বৃদ্ধি হয় তেনেহ'লে সেই পথটো হয়তো যোগাযোগ বিচ্ছিন্ন হোৱাৰ সম্ভাৱনাও আছে এইদৰে এতিয়া পানীৰ মাজেৰে কিছু দূৰত আমি দেখুৱাবলৈ চেষ্টা কৰিম ৰাহুল মণ্ডলে দেখুৱাব এম্বুলেঞ্চ পানীৰ মাজেৰে এইদৰে আহিছে যি এম্বুলেঞ্চে ৰোগী কঢ়িয়াই আনে আৰু ঠিক এনেধৰণৰ এটা পৰিৱেশ বৰ্তমান সময়ত ডিব্ৰুগড় চহৰৰ চাৰিওফালে বৰ্তমান পৰিলক্ষিত হৈছে এনেধৰণৰ পানীৰ মাজত আচলতে ডিব্ৰুগড় চহৰবাসীয়ে 9 দিন ধৰি সহবাস কৰিবলগীয়া হৈছে আৰু অতি পৰিতাপৰ কথা যে এই পানী নিষ্কাশনৰ কোনো ধৰণৰ বিশেষ এটা ব্যৱস্থা বৰ্তমানলৈকে সমাধান জিলা প্ৰশাসনেই হওক বা ইয়াৰ পৌৰ নিগমেই হওক তেওঁলোকে উলিয়াব পৰা নাই ইজনৰ পিছত ইজন মন্ত্ৰী আহিছে বিধায়ক আহিছে তেওঁলোকে চাইছে সমস্যাটোৰ কথা কিন্তু এক প্ৰকাৰে চাবলৈ গ'লে তেওঁলোক আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত